আমি যি হেৰুৱালো সেয়া আমি কেতিয়াও নাপাওঁ। কিন্তু মুখ্যমন্ত্রী মহোদয়ে যি পদক্ষেপ ললে পৰিয়ালটোৰ কথা চিন্তা কৰি বা যোৱাৰ পিছতো তাৰ বাবে তেখেতক কৃতজ্ঞতা জ্ঞাপন কৰিছো আৰু মই মোৰ দায়িত্ব ভালদৰে পালন কৰিবলৈ চেষ্টা কৰিম। আৰু কি কথা আপোনাক সঁচাকৈ আজিৰ দিনটোত মনত পেলাবলৈ বাধ্য কৰাইছে? অকল এটা কথা কেতিয়াও মই ক'ব নোৱাৰোঁ, কাৰণ আমি সমনীয়া হয় বা আমি পঢ়া শুনাও একেলগে কৰিছোঁ, স্কুলতেই হওক বা আপোনাৰ কলেজতেই হওক, গোটেইখিনি আমি একেলগে কৰিছোঁ প্ৰতিটো কামেই। গতিকে এটা কথাই নহয় মই ক'ব নোৱাৰিম। তেনেকৈ মুখ্যমন্ত্রী ডাঙৰীয়াৰ পদক্ষেপটোৰ বাবে মই মাননীয় মুখ্যমন্ত্রী মহোদয়ক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু বাঘ পাহৰি যোৱাটো কেতিয়াও আমাৰ পৰিয়ালৰ বাবে সাধাৰণ কথা নহয়, আমি কেতিয়াও পাহৰিব নোৱাৰোঁ। প্ৰতিটো মুহূৰ্ততে বা আমাৰ লগত থাকিব আৰু বাৰ সপোনবোৰৰ সৈতে মই নিজৰ সপোনবোৰ সাঙুৰি মা দেউতাৰ কথা চিন্তা কৰি পিনে আমি পৰিয়ালৰ তিনিওজন মানুহ আগবাঢ়ি যোৱাৰ কথা ভাবিছোঁ। হয় বাৰ, এতিয়া মোৰো এইখিনি সময়ত বা এইটো বয়সত মোৰো যথেষ্ট সপোন আছে। সেইদৰে প্ৰতিজন ল'ৰা বা ছোৱালীৰে সপোন থাকে, বাৰো সপোন আছিল। বাৰ নিজৰ কৰ্মজীৱনৰ পাতনিহে মেলিছিলে, যথেষ্ট জীৱনটোত যথেষ্ট আশা আছিলে বাৰ। গতিকে বাৰ সেই আশাখিনিৰ সৈতে মোৰ নিজৰ আশাখিনিও সাঙুৰি মা দেউতাৰ কথা চিন্তা কৰি আমি আগবাঢ়ি যোৱাৰ কথা। আমি পৰিয়ালবৰ্গৰ ফালৰ পৰা এইটোকে বিচাৰিম যে এনেকুৱা ঘটনা আৰু কেতিয়াও নহওক, কোনেও যাতে আৰু নিজৰ আপোনজনক হেৰুৱাবলগীয়া নহয় আৰু সকলো যাতে সুকলমে হৈ যায়। সুকলমে আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।